মাজুলীৰ অফলাঘাটত উত্তেজনা। মাজুলীৰ অফলাঘাটৰ পৰা নিমাতলৈ যোৱা এমভি পদ্মা নামৰ ফেৰীখন ব্ৰহ্মপুত্ৰৰ পানী কমি যোৱাৰ বাবে এঘণ্টা পলম কৰিলে। 7:30 এৰিব লগা ফেৰীখনত অধিক যাত্ৰী কঢ়োৱাৰ অভিযোগ যাত্ৰীসকলৰ। নিৰ্দিষ্ট সময়ত ফেৰীখন এৰাৰ পূৰ্বে টিকট বন্ধ কৰাৰ পিছতো বিনা টিকটৰ যাত্ৰীৰ লগতে দুচকীয়া বাহন অফলাঘাটৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ লোকে টকা লৈ যাত্ৰী পাৰাপাৰ কৰাক লৈ ক্ষোভিত হৈ পৰিছে এতিয়াৰ যাত্ৰীসকল। মাজুলীৰ পৰা উজ্জ্বল পেগুৰ ৰিপোৰ্ট, এনি ভাৰত তেলেগু।